APSC 2013 বৰ্ষৰ APSC নিযুক্তি কেলেংকাৰী তথা কথিত SIT তদন্ত APSC কেলেংকাৰীত সন্দৰ্ভত পুনৰ চাৰি বিষয়ক তলব কৰিছে SIT আজি CID কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছিল কৰ অধীক্ষক জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকাক জালিয়াতিৰে নম্বৰ বঢ়াই চাকৰি লোৱাৰ অভিযোগত SITয়ে তলব কৰিছে দুয়োজন বিষয়াক আনহাতে অহা 29 ডিচেম্বৰতো APS হিতেশ মজুমদাৰ আৰু নিয়োগ বিষয়া গীতাৰ্থ বৰুৱাক হাজিৰ হোৱাৰ নিৰ্দেশ দিছে SITয়ে সাধাৰণ ইংৰাজী জয়ন্ত দলে লাভ কৰিছিল 71 নম্বৰ টেবুলেশ্যনত নম্বৰ বঢ়াই 171 কৰি দিয়া হৈছিল সাধাৰণ জ্ঞান কাকতত লাভ কৰিছিল 77 নম্বৰ 100 নম্বৰ বঢ়াই কৰি দিয়া হৈছিল 177 নম্বৰ ইফালে বুৰঞ্জীৰ প্ৰথমখন কাকতত লাভ কৰিছিল 87 নম্বৰ টেবুলেশ্যন শ্বীটত এই নম্বৰ বৃদ্ধি কৰা হৈছিল 151 নম্বৰলৈ প্ৰাপ্ত নম্বৰ মতে মূল পৰীক্ষাত উত্তীৰ্ণ নহয় জয়ন্ত ইফালে প্ৰিয়ংকা ডেকায়ো একেই পদ্ধতিৰে পাইছিল চাকৰি আইনৰ প্ৰথমখন কাকতত লাভ কৰিছিল 94 নম্বৰ সেই নম্বৰ বঢ়াই 114 কৰি লৈছিল প্ৰিয়ংকাই আইনৰ দ্বিতীয়খন কাকততো লাভ কৰিছিল মাত্ৰ 62 নম্বৰ 62 ঠাইত 102 কৰি দিয়া হৈছিল প্ৰিয়ংকা ডেকাক সমাজতত্বৰ প্ৰথমখন কাকততো নম্বৰ বঢ়াই লৈছিল প্ৰিয়ংকাই 93 ঠাইত বৃদ্ধি কৰি 123 কৰি দিয়া হৈছিল প্ৰিয়ংকাক ৰাকেশ পাল এণ্ড কোম্পানীয়ে এনেদৰে এইসকল বিষয়াক চাকৰি দিছিল APSCত আৰু এইসকলৰ বিৰুদ্ধে এতিয়া SITয়ে তদন্ত চলাই আছে তদন্ত চলাইছে সোধা পোছা কৰিছে যাবলৈ দিছে কোনো ধৰণৰ কঠোৰ ব্যৱস্থা এই মুহূৰ্তলৈকে গ্ৰহণ কৰা হোৱা নাই এইসকল দুৰ্নীতিগ্ৰস্ত বিষয়াৰ বিৰুদ্ধে আমাৰ সঠিত সাংবাদিক বীৰেঞ্চি কুমাৰ ডেকাৰ সৈতে আমি সংযুক্ত হৈছোঁ বীৰেঞ্চি আজিও দুজনক হাজিৰ হোৱাৰ বাবে চমন জাৰি কৰা হৈছিল ঠিক তেনেদৰে 29 ডিচেম্বৰত আন দুজনক কিমান সময়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে শেহতীয়া খবৰ আমি জানিম বীৰেঞ্চি জয়ন্ত যে চাওক APSC কেলেংকাৰী যি অভিযুক্ত এই অভিযুক্তসকলক আচলতে SITয়ে 10 বজাৰ পূৰ্বে আচলতে হাজিৰ হোৱাৰ নিৰ্দেশ দিয়ে আৰু আজিৰ দিনটোত যিহেতু জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকা উপস্থিত হ'ব লাগিব 10 বজাৰ পূৰ্বে আৰু 29 তাৰিখে গীতাৰ্থ বৰুৱা আৰু যিগৰাকী ACS হিতেশ মজুমদাৰ তেওঁলোককো হাজিৰ হোৱাৰ নিৰ্দেশ দিছে আৰু একেধৰণে 2 জানুৱাৰীত হাজিৰ হ'ব লাগিব নন্দিনী কাকতি আৰু দেখা পোৱা গৈছে এই 5গৰাকী বিষয় এইকেইটা দিনৰ ভিতৰত হাজিৰ হ'ব লাগিব আৰু আজি যি দুগৰাকী হাজিৰ হ'ব জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকা তেওঁলোকৰ যি মাৰ্কশ্বীট সেই মাৰ্কশ্বীট ইতিমধ্যে News18ৰ দৰ্শকসকলে সেয়া গম পাইছে যে কেনেধৰণে বক্ৰপথে আচলতে কেৱল টকাৰ বিনিময়ত নম্বৰ বহাই এইসকল ৰাজপত্ৰিত বিষয়া হৈছিল কিন্তু এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে যিধৰণে আচলতে নম্বৰ বহাই এটা অপৰাধ সংঘটিত কৰি চাকৰি লৈছিল সেই অপৰাধক কিন্তু দিছপুৰে বা চৰকাৰখনে কিন্তু সেই অপৰাধ হিচাপে এই মুহূৰ্তলৈকে গণ্য কৰা নাই কিয়নো কোৱা হৈছে যে SITয়ে যিধৰণে আচলতে তদন্ত কৰিছে তাত এটা কথা স্পষ্টকৈ কোৱা হৈছে যে নম্বৰ বহাই যিসকলে ৰাজপত্ৰিত বিষয়া হৈছিল তেওঁলোকৰ বিৰুদ্ধে অপৰাধমূলক যি ব্যৱস্থা অপৰাধ সংঘটিত কৰা অভিযুক্তৰ বিৰুদ্ধে যিধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেইধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিবলৈ আচলতে নিৰ্দেশ দিয়া হৈছে বিপৰীতে যিসকলে আচলতে কেৱল বহি বিসংগতি কৰিছিল সেইসকলকহে চাই চাই বাছি বাছি গ্ৰেপ্তাৰ কৰিবৰ কাৰণে দিছপুৰৰ পৰা এটা নিৰ্দেশ যিহেতু দিয়া হৈছে গতিকে এই মুহূৰ্তত এটা কথা যে তেওঁলোক হাজিৰ হ'ব ঠিকেই তেওঁলোক দিনটো তেওঁলোকক বহাই থোৱা হ'ব আৰু যোৱা দিনকেইটাত এটা কথা আমি লক্ষ্য কৰিছোঁ যিগৰাকী মূল তদন্তকাৰী বিষয়া প্ৰতীক থুবে তেওঁ আচলতে হাজিৰে হোৱা নাছিল CIDৰ কাৰ্যালয়ত তেওঁ কোনো ধৰণৰ আচলতে কুটপুচে কোৱা নাই একোজনকৈ এইসকল অভিযুক্ত বিষয়া গতিকে তেনে ক্ষেত্ৰত এটা কথা স্পষ্ট হৈছে ছবিখন জেৰা চলাই যাবলৈ দিয়া হ'ব এয়া মাথো চমক সংবাদ মাধ্যমৰ সন্মুখত তদন্তৰ নামত সেইধৰণৰ এটা কথা আচলতে হৈছে যে যিগৰাকী মূল তদন্তকাৰী বিষয়া তেওঁৱে যদি আহি অভিযুক্ত যিসকল বিষয়া আহে তেওঁলোকক যদি সোধপোছ নকৰে তেন্তেহ'লে APSCৰ যি SITৰ তদন্ত দ্বিতীয় পৰ্যায়ৰ যি তদন্ত সেয়া কোনফালে গৈছে সেয়া নিশ্চয়কৈ সহজে অনুমান কৰিব পৰা যায় গতিকে দেখা পোৱা গৈছে আজিৰ দিনটো তেওঁলোক যদি আহিব তেওঁলোকক বহাই থোৱা হ'ব আৰু এটা কথা কোৱা হৈছে তেওঁলোকক এটা ভিতৰুৱা সূত্ৰ যে তেওঁলোকক আমি বহুৱাই থোৱাটো এটা আমি পানিছমেণ্ট হিচাপে দিছোঁ সেইটো কেনেধৰণৰ আচলতে যুক্তিকৰ কথা সিও এটা যথেষ্ট বিচাৰ্যৰ বিষয় গতিকে তেখেতসকলক আৰু দেখা পোৱা গৈছে বি কে শৰ্ম আয়োগে সেইসকলৰ বিৰুদ্ধে পুংখানুপুংখভাৱে তেওঁ যি তেওঁলোকে অপৰাধ কৰিছিল সেই সকলোখিনি কথা তথ্য সহকাৰে লিখি দিয়াৰ পাছত তথ্য সহকাৰে সকলোখিনি কথা ন্যায়ালয়ত উন্মোচিত হোৱাৰ পাছত SITয়ে আচলতে তেখেতসকলক কি সোধে সেইটো যথেষ্ট এটা বিচাৰ্যৰ বিষয় যে তেখেতসকলক সুধিবলৈ কিবা বাকী থাকে জানো সেইটো এটা প্ৰশ্ন উঠিছে এই মুহূৰ্তত সকলো বহু দল সংগঠন আছে তেখেতসকলে প্ৰশ্ন তুলিছে যে SITয়ে আচলতে বৰ্তমান সময়ত কৰি আছে কি তেখেতসকলে কেৱল মাত্ৰ দিছপুৰৰ নিৰ্দেশত একাংশ বিষয়াক যাব দিছে আৰু আন একাংশ বিষয়াক
তাৰে বাছি বাছি গ্ৰেপ্তাৰ কৰিছে গতিকে এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে দুগৰাকী আজি ৰাজপত্ৰিতৰ বিষয়া যিহেতু আহিব আৰু 29 তাৰিখে যি দুগৰাকী আহিব গীতাৰ্থ বৰুৱা আৰু যিগৰাকী হিতেশ মজুম তেওঁলোক ইতিমধ্যে নিলম্বিত হৈ আছে নিলম্বিত হৈ থকা এই ৰাজপত্ৰিতৰ বিষয়াসকলক এছ আই ডিলৈ মাতোতে কিয় ইমান পলম হৈছে আচলতে দেখা 30 তাৰিখে তেওঁলোকৰ নিলম্বনৰ নিৰ্দেশ ওলাইছিল আজিলৈকে তেখেতসকলক মতা নহ'ল 29 তাৰিখলৈ তেখেতসকলক তাৰিখ দিয়া হৈছে আৰু দেখা পোৱা গৈছে 21গৰাকী যি ৰাজপত্ৰিতৰ বিষয়াক নিলম্বন কৰা হৈছে সেই তালিকাও কিন্তু আজি পৰ্যন্ত দীঘলীয়া নহ'ল কিয়নো তাত থকা যিহেতু এছ আই ডি ফালৰ পৰা কোৱা হৈছিল যে 37গৰাকী নহয় 37গৰাকী ৰাজপত্ৰিতৰ বিষয়াৰ বিৰুদ্ধে আমি যিখিনি পৰ্যাপ্ত তথ্য প্ৰমাণ পাব লাগে সকলোখিনি তেওঁলোকৰ বিৰুদ্ধে আমি তথ্য প্ৰমাণ পাইছোঁ কিন্তু এনে সময়ত আচলতে সেই 37গৰাকী বিষয়া 21গৰাকীৰ বিৰুদ্ধেহে যে আছে নিলম্বনৰ নিৰ্দেশ চৰকাৰে দিলে বাকীসকলৰ নিৰ্দেশনা কলৈ গ'ল সেয়াও প্ৰশ্ন উঠিছে গতিকে এইখিনিত এটা কথা ক'ব লাগিব যে এছ আই টিয়ে সম্পূৰ্ণ দিছপুৰৰ নিৰ্দেশত আঙুলি থাৰত ক'বলৈ গ'লে এছ আই টি তদন্ত এতিয়া ভেকু ভাওনাত পৰিণত হৈছে দিছপুৰৰ আঙুলি থাৰত এনেদৰে ৰাইজক আহুৱা ভাৰী তদন্ত চলাই আছে দুজনক আজি তলব কৰা হৈছে আজিও সেই একেই সোধা পোছা কৰি যাবলৈ দিয়া হ'ব আৰু অতি হাস্যকৰ কথা বিৰিঞ্চি ইতিমধ্যে আপুনি আমাক জনালে যে শাস্তি দিয়া হৈছে অতিৰিক্ত সময় তেওঁলোকক বহাই ৰাখি শাস্তি দিয়া হৈছে এয়াই হৈছে তদন্তৰ নমুনা এক হাস্যকৰ বিষয় আৰু 21গৰাকীতেই থমকি ৰল নিলম্বনৰ প্ৰক্ৰিয়া আৰু 5গৰাকীতেই থমকি ৰল গ্ৰেপ্তাৰৰ প্ৰক্ৰিয়া গ্ৰেপ্তাৰৰ পৰা ৰক্ষণাবেক্ষণ দিয়াৰ বাবে এনেদৰে চলিছে এতিয়া এই তথাকথিত এছ আই টিৰ তদন্ত ধন্যবাদ বিৰিঞ্চি